এই পোকটো বাৰু আপোনালোকে চিনি পাইছেনে? মই প্ৰথমবাৰ দেখিছোঁ এনে পোক, আৰু জীৱনত প্ৰথমবাৰৰ বাবে এনে পোক দেখি পালোঁ। প্ৰথমতে মই লাঠি বুলি ভাবিছিলোঁ, আৰু শুকান পাতৰ লগত যিহেতু মিলি আছে চিনি নাপাইছিলোঁ। যেতিয়া পোকটো লৰচৰ কৰি দিলে তেতিয়া গম পালোঁ যে এটা অদ্ভুত পোক। দেখিছিলে? আচৰিত। ডিঙিটো একেবাৰে কাছৰ নিচিনা উলিয়াই উলিয়াই বগাই ফুৰে। আচৰিত দেখিবলৈ কিন্তু বৰ ভয় লগা। আচৰিত এনেকৈ বগাইছে, আৰু মোৰ পাতখিলা লৰচৰ কৰি দিলোঁ, একেবাৰে ডিঙিটো সুমিয়াই জঠৰ হৈ দিলে। আৰু এনেকৈ যদি জঠৰ হৈ থাকে আপুনি চিনি পাবনে বাৰু? লাঠিয়ে নে পাতে নে ধৰিবই নোৱাৰি। বৰ আচৰিতেই দেখিলোঁ আজি প্ৰথমবাৰৰ কাৰণে। আপোনালোকে যদি এনে কেতিয়াবা দেখিছে বা জানে মোক কমেণ্টত জনাবচোন বাৰু। এই পোকটোৰ নামনো কি, আৰু ই মানুহক কামোৰে নে নাকামোৰে তাকো মই নাজানো। আজি প্ৰথমবাৰ দেখিলোঁ, আৰু আপোনালোককো মই দেখাবলৈ চেষ্টা কৰিলোঁ। দেখিছেনে? আচৰিত। কিবা ডিঙিটো কাছৰ দৰে কিমানকৈ দীঘলকৈ উলিয়াই পেলাইছে। আপোনালোকে যদি এই পোকটো চিনি পায় মোক কমেণ্টত জনাব বুলি আশা ৰাখিলোঁ দেই।